দুটা বা তিনিটা গ্রেনেড নিক্ষেপ করিলেই অসম স্বাধীন নহয়। নিজৰ জননী জন্মভূমিৰ ওপৰত কোনে বোমা মাৰে? মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট মন্তব্য। আলফা স্বাধীনে শেহতীয়াকৈ শিৱসাগৰ আৰু যোৰহাটৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত কৰা বা বোমা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰাৰ পিছতে মুখ্যমন্ত্ৰীয়ে দিলে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া যে দুটা বা তিনিটা গ্ৰেনেড দলিয়ালেই অসম স্বাধীন নহয়। দুটা বা তিনিটা গ্ৰেনেড মাৰিলে অসম স্বাধীন নহয়, কিন্তু অসমৰ ক্ষতিটোতো হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট কথা যে সকলোৱে বুজি পাব লাগে, বিশেষকৈ পৰেশ বৰুৱাই বুজি পাব লাগে যে এতিয়া এটা পৰিৱেশ আহিছে অসমত, এইবোৰেই অসমৰ উন্নতি স্তব্ধ কৰিব। আল্টিমেটলি সকলোৱে বুজি পাব লাগে, বিশেষকৈ পৰেশ বৰুৱা ডাঙৰীয়াই, যে অসমত যিমানে এইবিলাক কাম হ'ব আকৌ অসমখন পিছুৱাই যাব। দুটা বা তিনিটা গ্ৰেনেড মাৰিলেতো অসম স্বাধীন নহয়, কিন্তু অসমৰ ক্ষতিটোতো হ'ব। সেইকাৰণে মই আশা কৰোঁ যে এটা অসমত পৰিৱেশ আৰম্ভ হৈছে, এতিয়া ডাঙৰ ইনভেষ্টমেণ্টবিলাকৰ আলোচনা হৈছে, এইবিলাক ঘটনাই আকৌ অসমখনৰ উন্নতিটোৱে ৰখাই দিব, আৰুতো তাৰ বাদেতো একো নহয়। সেইকাৰণে মই এটাই ক'ম যে নিজৰ জননী জন্মভূমিৰ ওপৰত কোনে বোম মাৰে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে এয়াও ক'লে যে কাৰোবাক বেয়া পাইছে ব্যক্তিগতভাৱে, সেই কাজিয়া চলি থাকিব পাৰে, সেইখিনিৰ লগত কোনো কথা নাই, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত এই গ্ৰেনেড নিক্ষেপৰ ঘটনাক এই ধৰণে ব্যাখ্যা কৰিলে, কিন্তু ইয়াৰে পৰিপ্ৰেক্ষিতত এই গ্ৰেনেড নিক্ষেপৰ ঘটনাক লৈ বা এই বিস্ফোৰণৰ ঘটনাক লৈ মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰিলে নিজৰ স্থিতি। লক্ষণীয় বিষয়টো হৈছে যে মুখ্যমন্ত্ৰীয়ে কৈছে যে শান্তি চুক্তি আলোচনাপন্থী আলফাৰ সৈতে শান্তি চুক্তিৰ গোটেই খচৰা সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে, শেষ মুহূৰ্তৰ কিছু কাম আছে বাকী, আৰু সকলো এই ধৰণে আগবাঢ়িলে নতুন বছৰত জানুৱাৰীত নতুবা বছৰৰ শেষতে হয়তো এই চুক্তি স্বাক্ষৰ হ'ব সম্ভাৱনা ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কিন্তু কি আছে এই চুক্তি? মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোৱা মতে এই চুক্তিত অসমীয়াৰ সুৰক্ষাৰ কথা আছে, যিহেতু অসমীয়াৰ ৰক্ষণাবেক্ষণ আলফাৰ মূল বিষয় সেইটো, তেনে পৰিপ্ৰেক্ষিতত সেইখিনি কথাই তাত আছে, বিশেষকৈ ছয় নম্বৰ ক্লজৰ কথা আছে য'ত অসমীয়াৰ সুৰক্ষাৰ কথা কোৱা হৈছে। আলফাই যিহেতু দাবী কৰি আহিছে অসমীয়াৰ সুৰক্ষাৰ কথাটো ৰাজনৈতিক বা অৰ্থনৈতিক বা ভূমিৰ সুৰক্ষাৰ কথাখিনি। লগতে মুখ্যমন্ত্ৰীয়ে আন এটা কথাও স্পষ্ট কৰিছে যে আলোচনাপন্থী আলফাৰ সৈতে এই চুক্তি স্বাক্ষৰ হোৱাৰ পিছতে আলফা স্বাধীনৰ সৈতে এটা আলোচনাৰ বাবে যুঁজা চলিব। মুঠৰ ওপৰত মুখ্যমন্ত্ৰীয়ে স্থিতি স্পষ্ট কৰি দিছে, গ্ৰেনেড দলিয়ালেই অসম স্বাধীন নহয়। ইয়াৰ পিছত আলফা স্বাধীনৰ ফালৰ পৰা কিবা প্ৰতিক্ৰিয়া আহিব পাৰে নেকি? মুখ্যমন্ত্ৰীয়ে কিন্তু এশাৰী বা দুশাৰী কথাৰেই গোটেই নিজৰ স্থিতি স্পষ্টকৈ দাঙি ধৰিছে।